পৰিভ্ৰমী চৰাইবিলাক কাঠসাগৰ তেৰনদী পাৰ হৈ জয়সাগৰ দলনিলৈ আহে। পক্ষীৰ কলকাকলিৰে আকাশ মাৰ্গটোত এনেকুৱা এটা কল্লোলৰ সৃষ্টি কৰে। আমি আমাৰ গাঁৱৰ এই অঞ্চলটোৰ ৰাইজে দেখে আৰু আমিও প্ৰত্যক্ষ কৰোঁ। দেওহাঁহ, ঘিলাহাঁহ জাতীয় চৰাই আৰু ৰাজহাঁহ, বিশেষকৈ ৰাজহাঁহ, ৰাজহাঁহৰ মাত আমি শুনো। এটা ধাৰাবাহিকভাৱে প্ৰত্যেকটো বছৰতে নিৰ্দিষ্ট এটা সময়ত পক্ষীবোৰ জয়সাগৰলৈ আহে আৰু এই পৰিভ্ৰমী চৰাইবোৰ যেতিয়া জয়সাগৰ দলনিৰ বুকুত খেলি ধূলি থাকে, ৰ'দ লৈ থাকে, তেতিয়া বিভিন্ন ধৰণৰ পৰ্যটক আহি ভৰালী বৰুৱাৰ পুখুৰীৰ পাৰেদি ঠিক জয়সাগৰ দলনিকে বিস্তৃত এলেকাত কেতিয়াবা ড্ৰোন দিও প্ৰত্যক্ষ কৰে, ওচৰলৈ চপাই আনে। কিছু চৰাই আগতে আহে, কিছু চৰাই পিছত আহে আৰু ৰাজহাঁহবিলাক বিশেষকৈ ৰাতি আহে। আমি কেতিয়াবা দেওহাঁহো প্ৰত্যক্ষ কৰোঁ জয়সাগৰ দলনিত। বৰ্তমান প্ৰাকৃতিক পৰিৱেশৰ কাৰণে বা পৰিৱেশ বিনষ্ট হোৱাৰ কাৰণেই হয়তো লাহে লাহে পৰিভ্ৰমী চৰাইবিলাক জয়সাগৰলৈ অহাটো কম হৈছে। এইবাৰ বিশেষকৈ কম পৰিলক্ষিত হৈছে চৰাইবোৰ অহাৰ। এনে সাধাৰণতে গোটেই জয়সাগৰ দলনিখন পক্ষীৰে ভৰি থাকে আৰু সিহঁতক কলকাকলিৰে তালৈ ঘাঁহ কাটিবলৈ যোৱা মানুহে বা মহ চৰাবলৈ যোৱা মানুহে বা কৃষি কৰ্মত কিবা কামত যোৱা মানুহে সেই চৰাই কাকলিবিলাক শুনে। কিন্তু বৰ্তমান সময়ত হয়তো ফটকা আদিৰ শব্দ বা মানুহ জাতিৰ কিবা আক্ৰমণৰ বলি হৈ আগ্ৰাসনৰ তাত যথেষ্ট সংখ্যক ঠাই চৰাইবিলাকে মুক্তভাৱে বিচৰণ কৰিব পৰা ঠাইবিলাক লাহে লাহে আৱদ্ধ কৰি আনিছে। সেই আবদ্ধ কৰি অনাৰ কাৰণেও হয়তো চৰাই চিৰিকটিবিলাকে তাত যিহেতু মানুহৰ পৰিভৰ দেখা পাব তেতিয়া ভয় কৰিবও পাৰে, সেইটো কাৰণেও হয়তো ওচৰ চাপি আহিবলৈ ভয় কৰে। ঠিক তেনেকুৱা ধৰণৰ কিছুমান পৰিৱেশৰ কাৰণে হয়তো পৰিভ্ৰমী চৰাইবিলাক এইবাৰ অহা তেনেকৈ পৰিলক্ষিত হোৱা নাই।